हेलो गाइज वेलकम टू दा वंडरफुल यूट्यूब चेनेल आपनालोकर सहाय बाबे प्रथमते म बहुत बेसी धन्यवाद दिसु आपनालके म बहुत बेसी सहाय जनायसे आरो मु गाबिया होसिले हेकाने म भिडीयो कन्टिन्यू करिबो परा नासिलु किन्तु इतिया म अकमान ভাল পাইছো তথাপিটো ভালকে ভাল হোৱা নাই म कन्टिन्यू কৰিবলৈ ট্রাই কৰিম আৰু আপোনালোকলৈ আজি লৈ আহিছো বহুত ধুনীয়া ধুনীয়া মিক্স পাটৰ কালেকচন লগতে ষ্টেপুল কটনৰ মেখেলা চাদৰৰ কালেকচন আশা কৰো আপোনালোকে চাই ভাল পাব বলো ভিডিওটো স্টার্ট কৰো তাৰ আগতে মোৰ চেনেল সকলে সাবস্ক্রাইব করব লাইক করব কমেন্ট করব তো বলক ভিডিওটো স্টার্ট করো আজি প্রথম কাপড়জো মই দেখাবলৈ লৈছো প্রথম কাপড়জো হৈ গলে এইজো ব্লু কালার হয় দেখিছে কাপড়জো ভিডিও দেখিয়ে গম পাইছে সাকে কিমান ধুনিয়া হয় এইজো মিক্স পাট হয় আর বহুত বেছি ধুনিয়া হয় মই আপোনালোকক খুলি ভালকৈ দেখাই দিছো এখন হৈ গল সাদৰখন এটো হৈ গল আসলটো আসলটো বহুত বেছি ধুনিয়া হয় গোল্ডেন গুণাত রানী কালার আর ব্লু কালার মিনা করা আছে ডার্ক ব্লু কালার মিনা করা আছে বহুত বেছি যেটো ধুনিয়া লাগিছে আর হোল ওয়ার্ক করা আছে অল ওভার এনেকে ওয়ার্ক করা আছে এটো সব ওয়ার্ক বিলাক কিমান বেছি ধুনিয়া হয় গুণাত এনেকৈ রানী কালার আর ব্লু কালার মিনা করার লগতে হৰু হৰু গুণার ফুলও আছে বহুত বেছি ধুনিয়া লাগিছে হোল বডিত এনেকৈ ওয়ার্ক করা আছে আৰু এইকেইটা হৈ গল সাইড পাৰি কাপোৰৰ কোৱালিটিটো বহুত বেছি ভাল হয় আপোনালোকে নিশ্চিন্ত মনেৰে ল'ব পাৰে কোৱালিটি কোনো মই কম্প্ৰমাইজ নকৰোঁ আপোনালোকে জানে এইকেইটা হৈ গল সাইড পাৰি এইকেইটা হৈ গল সাইড পাৰি আৰু এইখন হৈ গল চাদৰখন মই চাদৰখন এনেকৈ মেলি দেখাই দিছোঁ এয়া চাওক এখন হৈ গল চাদৰখন এইটো কালাৰ একদম লাইট ব্লু কালাৰ হয় সকলোৱে ল'ব পৰা কালাৰ হয় আৰু সকলো এইজৰ মানুহে পিন্ধিব পাৰিব বহুত বেছি ভাল লাগিব একদম পিয়ৰ পাটৰ কাপোৰৰ দৰে হয় বহুত বেছি ভাল লাগিছে ফুল আৰু ডিজাইনটোৰ কাৰণে বহুত বেছি ভাল লাগিছে আপোনালোকে ল'ব পাৰে আৰু মই মেখেলাখন আৰু ব্লাউজ পিচটো মই দেখাই দিছোঁ এইখন হৈ গল মেখেলাখন এয়া চাওক মেখেলাখন বহুত ওপৰলৈকে কাম কৰা আছে আঁঠু ওপৰলৈকে কাম কৰা হ'ব মেখেলাখনো মই দেখাই দিছোঁ এয়া চাওক মেখেলাখনো আঁঠু ওপৰলৈকে এনেকৈ কাম কৰা আছে আৰু ব্লাউজ পিচটো বহুত ধুনীয়া হয় শ্লিভছত এনেকৈ কাম কৰা আছে লগতে গোটেই ব্লাউজটো এনেকৈ অল অভাৰ ৱৰ্ক কৰা আছে ব্লাউজো হেভি হ'ব গোল্ডেন বুটা কৰা আছে যিটো সৰু সৰু গুণাৰ বুটা কৰা আছিলে সেই বুটাটো গোটেই অল অভাৰ বডিতে ব্লাউজৰ কৰা আছে লগতে এনেকৈ হেণ্ডত এনেকৈ পটি দি দিছে বহুত বেছি ভাল লাগিছে এই কাপোৰযোৰ আৰু যদি ল'ব বিচাৰে মই স্ক্ৰীণত দিয়া নাম্বাৰত আপোনালোকে হোৱাটছআপ কৰি ল'ব পাৰিব 9401388399 এই নাম্বাৰত হোৱাটছআপ কৰি আপোনালোকে ল'ব পাৰিব আৰু এই কাপোৰযোৰৰ প্ৰাইচ হৈ গ'ল অনলি 1600ত আপোনালোকে এই কাপোৰযোৰ ল'ব পাৰিব অনলি 1600ত আপোনালোকে এই কাপোৰযোৰ ল'ব পাৰিব বজাৰৰ দামৰ লগত কোনো কম্পেয়াৰেই নহয় আপোনালোকে জানেই বজাৰৰ দাম 2000ৰ ওপৰত এই কাপোৰবিলাক পোৱা যায় কিন্তু বজাৰৰ দামতকৈ বহুত কমত আপোনালোকে পাব আৰু তাৰ বাবে কাপোৰৰ কোৱালিটি কেতিয়াও কম্প্ৰমাইজ নহয় কাপোৰৰ কোৱালিটি বহুত বেছি ভাল পাব এই কাপোৰযোৰ যদি ল'ব বিচাৰে স্ক্ৰীনশ্বট পঠাব পাৰে কাপোৰযোৰ হৈ গ'ল এইযোৰ সকলোৰে ফেভৰেট কালাৰ হয় লেভেণ্ডাৰ কালাৰ এতিয়া নেকি যিটো নেকি বহুত ট্ৰেণ্ডত চলি আছে লগতে চিলভাৰ গুণা আৰু গোল্ডেন গুণা দুয়োটা ৱৰ্ক কৰা আছে আৰু গোটেই অল অভাৰ ৱৰ্ক কৰা আছে হেভি কাপোৰ হয় আৰু কাপোৰৰ কোৱালিটি চাওক কাপোৰৰ কোৱালিটি বহুত বেছি ভাল হয় এয়া চাওক কাপোৰৰ কোৱালিটিটো চাওক অকল কাপোৰযোৰ পিন্ধি ফুল ভাল হ'লেই নহ'ব কাপোৰৰ কোৱালিটিও ভাল হ'ব লাগিব তেতিয়াহে পিন্ধিলে দেখিবলৈ ভাল লাগে এইটো হৈ গ'ল আচলটো এনেকৈ ৱৰ্ক কৰা আছে চিলভাৰ গুণাত গোল্ডেন গুণাও এনেকৈ মিনা কৰি দিছে আৰু এইটো হৈ গ'ল আগটো চাদৰৰ আগটো আৰু এইটো এনেকৈ ডাঙৰ ডাঙৰকৈ চিলভাৰ গুণাত গোল্ডেন গুণা আৰু গোল্ডেন গুণাত চিলভাৰ গুণা বুটা কৰা গোটেই অল অভাৰ ৱৰ্ক কৰা আছে বহুত বেছি ধুনীয়া লাগিছে এখন সম্পূৰ্ণকৈ আপোনালোকক মেলি দেখাই দিছোঁ এয়া চাওক এইটো হৈ গ'ল আচলটো আৰু এইখন সম্পূৰ্ণকৈ এনেকৈ চাদৰখন কৰা আছে বহুত বেছি ধুনীয়া হয় ছাইড পাৰি আৰু ব্লাউজ মেখেলা এইবিলাকো বহুত বেছি ধুনীয়া হ'ব এইখন হৈ গ'ল চাদৰখন কালাৰটো চাওক কালাৰটো কিমান ধুনীয়া লাগিছে আৰু লগতে এইখন হৈ গ'ল মেখেলাখন মেখেলাখনো বহুত বেছি ধুনীয়া হয় হেভি হয় মেখেলাখনো বহুত দূৰলৈ ওপৰলৈকে ফুল কৰা আছে মেখেলাখনতো বহুত ওপৰলৈকে ফুল কৰা আছে এয়া চাওক আঁঠুৰ ওপৰলৈকে ফুল কৰা আছে গৰ্জিয়াছ এখন মেখেলা হয় এয়া চাওক এইখন হৈ গ'ল মেখেলাখন আৰু ব্লাউজ পিচটো বহুত বেছি ধুনীয়া হয়
এইকেইটা হৈ গল সাইড পাৰি, সাইড পাৰি কেইটা হল সিলভাৰ গুণা, আৰু ব্লাউজ পিচটো বহুত বেছি ধুনীয়া হয়। এনেকৈ বুটা কৰা আছে, গোল্ডেন আৰু সিলভাৰ গুণা বুটা কৰা আছে, বহুত বেছি ধুনীয়া হয়। এইটো ব্লাউজৰ পটি হয়, বহুত বেছি ভাল লাগিছে ব্লাউজটো, আপোনালোকে ল'ব পাৰে। এই কাপোৰযোৰ ল'ব পাৰিব কেৱল মাত্ৰ 1700, কেৱল মাত্ৰ 1700 আপোনালোকে এই কাপোৰযোৰ ল'ব পাৰিব, বহুত বেছি ধুনীয়া হয়। মই ফটোবিলাক আপোনালোকক এড কৰি দিম, বহুত বেছি ভাল লাগিছে কাপোৰযোৰ, কালাৰটো চাই লওক বহুত বেছি ভাল লাগিছে। গৈ আছো নেক্সট কাপোৰযোৰ হল পিচ কালাৰ, বহুত বেছি ধুনীয়া কালাৰ হয়। আপোনালোকে ভিডিঅ' দেখি গম পাইছে চাগে কিমান ধুনীয়া কালাৰ হয়, বহুত বেছি ভাল লগা কালাৰ হয়। মই চাদৰখন দেখাইছো, চাদৰখন সৰু সৰু কলকা দি আঁচলটো কৰা আছে আৰু লতা ফুলৰ ডিজাইন আছে, লতা ফুলৰ ডিজাইন কৰা আছে। এইটো হৈ গল আঁচলটো, এয়া চাওক, এইটো হৈ গল আঁচলটো, এনেকৈ লতা ফুল কৰা আছে আৰু ইয়াত মীনা কৰা আছে, পেৰট গ্ৰীণ কালাৰ আৰু ব্লু কালাৰৰ মীনা কৰা আছে। এইটো হৈ গল আঁচলটো আৰু ইয়াত এনেকৈ ডাঙৰকৈ হিংসাত ডিজাইনৰ ফুল কৰা আছে আঁচলত, বহুত বেছি ধুনীয়া লাগিছে। আৰু গোটেই অল অভাৰ বডিতে এনেকৈ ৱৰ্ক কৰা আছে, এইটো ৱৰ্ক কৰা আছে আৰু ইয়াত বহুত বেছি ভাল লাগিছে। চাদৰখনৰ কালাৰটো বহুত ধুনীয়া, এটা ছবাৰ কালাৰ হয়, একদম মাইল্ড কালাৰ হয়, যিটো নেকি সকলো ৰঙৰ মানুহকে, সকলো এইজৰ মানুহকে ভাল লাগিব, বহুত বেছি ভাল লাগিছে এইটো কালাৰ। আৰু এই মেখেলাখন হৈ গ'ল, এইখন মেখেলাখনো বহুত বেছি ধুনীয়া হয়, হেভি মেখেলা হয়। এইখন হৈ গ'ল মেখেলাখন, মেখেলাখন চাওক, এয়া তলত এনেকৈ আগত এনেকৈ ফুল কৰা আছে আৰু লতা ফুল কৰা আছে আৰু হিংসাপ ডিজাইনৰ ডাঙৰ ডাঙৰ বুটা কৰি ওপৰলৈকে এনেকৈ ফুল কৰা আছে। এইখন হৈ গ'ল মেখেলাখন আৰু এইটো হৈ গ'ল ব্লাউজ পিচ, ব্লাউজ পিচটো চাওক কিমান গুণাৰ কলকি ডিজাইন কৰি আৰু পেৰট গ্ৰীণ কালাৰ আৰু ব্লু কালাৰৰ মীনা কৰা আছে আৰু শ্লিভছত এনেকৈ পটি দিয়া আছে, বহুত বেছি ধুনীয়া হয়। আৰু পটিটো মই দেখাই দিছো, এইটো এনেকৈ পটি কৰা আছে, বহুত বেছি ধুনীয়া হয় পটিটো, এয়া চাওক এনেকৈ গোল্ডেন গুণাত এনেকৈ মীনা কৰা আছে, বহুত বেছি ভাল লাগিছে পটিটো। আপোনালোকে যদি ল'ব বিচাৰে এই কাপোৰযোৰ কেৱল মাত্ৰ 1600 আপোনালোকে ল'ব পাৰিব এই কাপোৰযোৰ। আৰু এযোৰ কাপোৰ দেখাবলৈ গৈছো ষ্টেপুল কটন, বহুত বেছি হেভি হয় কাপোৰযোৰ, বহুত বেছি ধুনীয়াকৈ ফুল কৰা আছে, গোটেই অল অভাৰ ৱৰ্ক কৰা আছে। মই আগতে এবাৰ এইযোৰ কাপোৰ দেখাইছিলো, বহুত বেছি ডিমাণ্ডত আছে এইযোৰ কাপোৰ, এয়া চাওক অল অভাৰ এনেকৈ আঁচলটো হৈ গ'ল, এইটো হৈ গ'ল আঁচলটো, হোৱাইট আৰু ব্লেক কালাৰৰ ফুল কৰা আছে আৰু এইটো হৈ গ'ল গোটেই অল অভাৰ এনেকৈ ৱৰ্ক কৰা আছে, এইটো এনেকৈ অল অভাৰ ৱৰ্ক কৰা আছে। এইখন হৈ গ'ল চাদৰখন আৰু লগতে মই ব্লাউজটো ব্লাউজ আৰু মেখেলাখন দেখাই দিছো। এইখন হৈ গ'ল মেখেলাখন, মেখেলাখন আগটোত এনেকৈ ফুল কৰা আছে, বহুত বেছি ভাল লাগিছে। আৰু ব্লাউজটো চাওক, ব্লাউজ পিচটো চাওক, ব্লাউজ পিচটো এইটো বহুত বেছি ধুনীয়া হয়, বহুত বেছি ভাল লাগিছে, অল অভাৰ এনেকৈ ৱৰ্ক কৰা আছে, ব্লাউজ পিচটো বহুত বেছি ভাল লাগিছে। মই দেখাই দিছো, এইটো হৈ গ'ল ব্লু কালাৰ, মই মেলি নেদেখাওঁ, একেই হয়, এইটো হৈ গ'ল ব্লু কালাৰ, মই ফটো আপোনালোকক দি দিম। আৰু এইটো হৈ গ'ল অৰেঞ্জ, আৰু এটা আছে, এইটো হৈ গ'ল অৰেঞ্জ কালাৰ, ব্লেক আৰু হোৱাইট কালাৰৰ ফুল আছে। যদি ল'ব বিচাৰে স্ক্ৰীনশ্বট মাৰি মই স্ক্ৰীনত দিয়া নাম্বাৰত ল'ব পাৰিব। আজি ভিডিঅ'টো মই বেছি দীঘল নকৰো, ইমানতে মই সামৰিছো আৰু সকলো সখীয়ে ঘৰ সংসাৰ বহুত বেছি সুখৰ হওক তাৰে কামনাৰে আজিলৈ আহিছো, নমস্কাৰ। আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব, লাইক কৰিব, কমেন্ট কৰিব, আশা কৰো সকলোৱে চাই ভাল পাইছে, মোক এনেদৰে ছাপোর্ট কৰিব, মৰম কৰিব আৰু ময়ো আপোনালোকক কম এনেকৈ অলপ কম মূল্যত দিবলৈ সদায় ট্ৰাই